এনেকুৱা মাত্ৰ মাত্ৰ আছিলে আছে মাত্ৰ আছে আৰু ইয়াত যি এটা মনৰ ভাৱনা যিটো মনৰ আশা কামনা যিবিলাক থাকে যদি ইয়াত প্ৰকৃততে গুণসত্ৰ এতিয়া বৰ্তমান গুণসত্ৰ পৰাদা গুণসত্ৰ কেন্দুগুৰি পৰাদা গুণসত্ৰ কেন্দুগুৰি পৰাদা ক্ষেত্ৰ এতিয়া শুদ্ধভাৱে লিখিলে এইটোৱে হ'ব সেইটোৱে লিখিব লাগিব তাতে লিখে আছে তাতে লিখে আছে তোমালোকে সেই কৰিবা লিখি ল'বা পিছত সত্ৰ বুলি আমি আগতে জনা নাছিলোঁ এক নম্বৰ কথা পিছত আমি গম পালোঁ এখন অসম দৰ্শন বুলি এখন কীৰ্তিপদ পবিত্ৰ অসম পবিত্ৰ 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 তাত আমি মহাশন্যাব সেইখনত ক'লোঁ যে এইখন গুণসত্ৰ আৰু গুণসত্ৰৰ অৰ্থ হ'ল কি বনৰ মাজত দেশৰপনীয়া গোবিন্দ আতৰি 1567 চনত স্থাপিত কৰিছে প্ৰথম কথাটো যে বনৰ মাজত সেইকাৰণে গুণসত্ৰ আমি সেই 1567 তাৰে পিছত সেনেকৈ থাকিলে আমাৰ আগৰ যিবিলাক আতা ককাই এতিয়া যিবিলাকে ইয়াৰ তথ্যবিলাক পোৱা নাছিল আৰু তেতিয়া সেইখিনি মানুহে সেইখিনি জনাৰ কাৰণে ইচ্ছা কৰা নাছিল নকাৰ আমি আজি 40 বছৰমান আগৰ পৰাই সেইবিলাক তথ্য আমি কেনেকৈ হ'ল কেনেকৈ আমি সেই পালোঁ সেইবিলাক আমি বিচাৰি বিচাৰি এইবিলাক সেইখিনি গুণসত্ৰ সংগ্ৰহ কৰা সংগ্ৰহ তাৰোপৰি আমি আগতে জানিছিলোঁ যে পৰাঠা আমি কিন্তু পৰাধাপ সত্ৰ বুলি পৰাধাপৰ অৰ্থ হ'ল কি আমি সৰু 40 বছৰ আগৰ কথা গোটেই জংঘল আছিল এইবিলাক এই গোটেই জংঘল এৰিয়া দেখিছে নহয় এৰিয়া গোটেই এনেকৈ গোটেই জংঘল আছিলে চব জংঘল ইয়াত মানে একলা এজনৰ ভয় লাগিছে তাৰে পিছত আমি কিন্তু যিটো পৰা ধৰক অৰ্থত হ'ল কি ইয়াত যিটো স্থাপিত হৈছিল খেৰৰে আছিল কাঠৰ গুটি আছিল কিন্তু কাঠৰ পৰা কাঠৰ গুটি আমি কিন্তু তাৰমানে স্থাপন কৰিলে আকৌ জুলুকি যায় স্থাপন কৰিলে জুলুকি যায় কেনেকৈ জুলুকে কিন্তু কোনখিনি জেগাত সেইখিনিক লৈ পেলাই আমি গোটেই আবৃত্তি কৰি যে আমি কেন্দুগুৰি পৰাধা সত্ৰ বুলি
তাৰমানে নামকৰণ কৰিলে পোৰা কানে আৰু পোৰা কানে কেন্দ্ৰীয় দল আছিল দুটা বস্তুকে ৰাখি কেন্দ্ৰীয় পোৰাটা তারপর যে আমার পরিচয়ের কথা আগের কথা নাজানো আমার পরিচয় আমি যেখানে করলো প্রথমে আমি একদম কাঁচা আছে তাৰ পিছত আমি ঈশ্বৰ যুগে দুটা আছে এখন উলিব লাগে আমাৰ যিখিনি আমি কৰিব লগা আছে বহুত কৰিব লগা আছে এই ঘৰটো আমি অসম দৰ্শন বুলি আপনি কথাখিনি কৈছে ঠিকে আছে আপনি মানে কৈ আছে আমাৰ মানে ইয়াতে এটা সিরিয়ালত সুধি দিব তেতিয়া আপনাক কবা ভালো প্রশ্নবিলাক আহি উত্তর হয়ে গিয়ে ঠিক আছে আপনি না মানে মানে কেনেকুৱা আছে জাপ মারার দরে আছে কথাটো আপনার মনত পড়ি আছে আপনি কৈ আছে এটো আপনার হবো এটো স্বাভাবিক ইয়াতে তাৰমানে প্ৰশ্নটো আপোনালোকক কৰিব যিখিনি যথা সম্ভৱ ন যিখিনি যথা মন্দিৰটোত আছে বোধ তোমালোকে লিখি ল'বা নি তাৰ পিছত কোৱা সোধা মাটিকালি আঠাইছ মাটি আছে আমি গোটেই আঠাইছ মাটি পাৰা নাই মানে হ'ব আৰু হ'ব কেউ আমাৰ দখলত বাৰ বিঘা আছে বাকীখিনি বেদখল হৈ আছে যিটো ৬৭ চনতে স্থাপন হ'ল ১৫৬৭ চনত সেইটো তাৰপিছত সেইটো আমি পোৱা নাই এইটো তাৰমানে আমাৰ এইটো প্ৰথম যি স্থাপিত আছে ইয়াতে আছে ইয়াৰ পৰা কোনো স্থানান্তৰ হোৱা নাই বাইদেউ বাইদেউ এজনী নমস্কাৰ দিব নেকি বাইদেউ দে নমস্কাৰ দে এই হেৰা নমস্কাৰ কি বেদে এডমিশ্যন নিছোঁ